हेलो फ्रेंड्स वेलकम टू माय यूट्यूब चैनल। आज आमी आलोचना करिम एक्सेलत सेल्स बिलबोर केनेকৈ डिजाइन करिब पारि। ऑटोमेटिकली एक्सेलत बिलबोर केनेকৈ मेंटेन হয় অতি সহজে। হেকাৰণে আমি কি কৰিম Win+R প্ৰেছ কৰিম एक्सेल বুলি লিখি ওকে কৰি দিয়াৰ লগে লগে আপোনাৰ एक्सेल शीटটো ওপেন হৈ যাব। एक्सेলৰ যিবিলাক আপুনি পথালি হাৰি দেখা পাইছে সেইবোৰক ৰ বুলি কয় আৰু দীঘলীয়া যিবোৰ হাৰি আছে সেইবোৰক কলম বুলি কয় আৰু প্ৰত্যেকটো ঘৰক সেল বুলি কয় সেল। এতিয়া আমি প্ৰথম সেলটোত সিলেক্ট কৰিম তাতে বিল নাম্বাৰ বুলি লিখিম আৰু তাৰ পৰৱৰ্তী সেলটোত লিখিম প্ৰডাক্ট ডেসক্ৰিপশন। এতিয়া আমি দেখা পাইছো যে প্ৰডাক্ট ডেসক্ৰিপশন লিখাৰ লগে লগে সেলটোৰ বাহিৰত লিখাখিনি ওলাই গৈছে। সেই কাৰণে আমি কি কৰিম হেতু সেলৰে ওপৰত যাম আৰু মাউস পইণ্টাৰে ধৰি হুফালে টানি দিম তেতিয়া দেখা পাব সেলটো ডাঙৰ হৈ গৈছে। টেপ প্ৰেছ কৰি তাৰ পৰৰ সেলটোত আহিম পিছৰ সেলটোত আহিম তাতে লিখিম কোয়ান্টিটি পার রেট। এতিয়া পার রেট হল মানে এটা প্ৰডাক্টৰ কিমান দাম সেই বিষয়ে আমি কি কৰিম তাতে লিখিম পার রেট। পার রেট তাৰ পিছৰ যিটো সেল আছে তাতে লিখিম কোয়ান্টিটি আৰু টেপ প্ৰেছ কৰি তাৰ পৰৱৰ্তী সেলটোত লিখিম এমাউন্ট। এতিয়া তাৰ পিছৰ সেলটোত আমি কি কৰিম GST বুলি লিখিম। এতিয়া আপুনি যিমান পার্সেন্ট GST হয় পার্সেন্টৰ ওপৰত উল্লেখ কৰি দিব পাৰে 9%, 12% যিমান আপোনাৰ হয় সেইখিনি আপুনি উল্লেখ কৰি দিব আৰু তাৰ একেবাৰে লাষ্টৰ সেলটোত লিখিম টোটাল এমাউন্ট। টোটাল এমাউন্টৰ লিখাখিনি সেলটোৰ বাহিৰত ওলাই যাব সেইকাৰণে ওপৰত গৈ কিনে খুফালে টানি দিব লাগিব সেইটো সেলৰে। এতিয়া আমি কি কৰিম এইটো যেটো মই টেবুল বনাই আছো সেই টেবুলৰ একেবাৰে ওপৰৰ ৰটো সিলেক্ট কৰিম আৰু মার্জিন সেন্টাৰ কৰি দিম। মার্জিন সেন্টাৰ কৰি দিলে কি হয় এই ৰটো খালি হৈ যায় তাতে ভিতৰত এটা সেলো নাথাকে সব মিলি খালি হৈ এটা সেলে হয় ডাঙৰ সেল হয়। তাতে মই মোৰ সব যেটো দোকান আছে সেই দোকানটোৰ নামটো লিখিলো মই যেনেবা লিখিলো একে ষ্ট'ৰ প্ৰাইভেট লিমিটেড। এতিয়া তাৰ তলৰ যেটো ৰ আছে হেতু সিলেক্ট কৰিম সিলেক্ট কৰি মার্জিন সেন্টাৰ কৰি দিম। মার্জিন সেন্টাৰ কৰি দি তাতে মোৰ সব বা দোকানটোৰ এড্ৰেছটো লিখি লম ক'ত অৱস্থিত মোৰ এড্ৰেছ দোকানটো মই যেনিবা লিখিলো NH15 খাৰুপেটিয়া। এতিয়া তাৰ পিছৰ যেটো ৰ আছে সেই ৰটো সিলেক্ট কৰিম সিলেক্ট কৰি মার্জিন সেন্টাৰ কৰিম আৰু তাতে মই যেটো বিল বনাই আছো সেই বিলটোৰ হেডলাইনটো হ'ব তাতে মই লিখিলো বিল এন্ট্ৰি। তিনিটা বিল এন্ট্ৰি লিখিলো আৰু এই তিনিটা সেন্টেন্স আমি লিখিছো এইবিলাক এতিয়া অলপ ডিজাইন কৰি দিম কালাৰ দি দিম। সেইকাৰণে প্ৰথম যেটো লিখিছো সবৰ নামটো লিখিছো হেতু ৰ সিলেক্ট কৰিম আৰু ওপৰৰ ফন্ট কালাৰত যাম। ফন্ট কালাৰত গৈ আমি আখৰৰ কালাৰ দিব পাৰি আৰু ফিল কালাৰত গৈ ব্যাকগ্ৰাউণ্ডটো কালাৰ দিব পাৰি। এইটো হল ফন্ট কালাৰ ইয়াতে কি হয় আখৰৰ কালাৰ হয় আখৰৰ কালাৰ দিম। এতিয়া এটো অলপ বোল্ড কৰি দিম আৰু সাইজটো ইনক্ৰিজ কৰি দিম যাতে ভাহি উঠে আৰু দেখাত ভাল লাগে। এটো সাইজটো ইনক্ৰিজ কৰিলো আৰু ইফালৰ পৰা অলপ বোল্ড কৰি দিলো। এতিয়া আমি কি কৰিম এড্ৰেছৰ যেটো ৰ আছে হেতু সিলেক্ট কৰিম অলপ সাইজটো ইনক্ৰিজ বোল্ড কৰিলো লগতে কালাৰ এটা দি দিম ফন্ট কালাৰৰ পৰা আৰু ফিল কালাৰৰ পৰা তাৰ ব্যাকগ্ৰাউণ্ডৰ কাৰণে এটা কালাৰ দিম। এতিয়া হৈ গল আমাৰ কালাৰ আৰু এটা আছে বিল এন্ট্ৰি। সেই বিল এন্ট্ৰিত গৈ আমি একে ধৰণে ফন্ট কালাৰৰ পৰা আখৰৰ কালাৰ আৰু ফিল কালাৰৰ পৰা তাৰ ব্যাকগ্ৰাউণ্ডৰ কালাৰটো দি ল'ব লাগিব। এতিয়া আপোনালোকে এইটো খেলি মিলি নলগাব যে ফন্ট কালাৰ আৰু ফিল কালাৰত কি হয় মানে ফন্ট কালাৰত আখৰৰ কালাৰ হয় আৰু ফিল কালাৰত তাৰ ব্যাকগ্ৰাউণ্ডটোৰ কালাৰ হয়। এতিয়া আমি কেৱল সম্পূৰ্ণ টেবুলটো সিলেক্ট কৰিম সিলেক্ট কৰি ওপৰৰ যেটো বৰ্ডাৰ অপশন আছে সেই বৰ্ডাৰত ক্লিক কৰি অল বৰ্ডাৰ কৰি দিম। অল বৰ্ডাৰ কৰি দিয়াৰ লগে লগে টেবুলটো এটা বৰ্ডাৰ হৈ যাব। এতিয়া চকচকীয়া হৈছে আমি দেখাটো সুবিধা হৈছে। এটো কি হৈছে বৰ্ডাৰ দি দিলো। এতিয়া প্ৰথমটোত মই লিখিলো 001 লিখিলো বিলৰ নাম্বাৰ যেহেতু লিখিম তে ইয়াতে দেখিছো মই 0টো হোৱা নাই তে একচুয়ালত 0 বহুৱাৰ কাৰণে আমি কি কৰিম এটা ইনভাইটেড কমা দিম তাৰ পিছত 001 লিখি এন্টাৰ প্ৰেছ কৰি দিম। এতিয়া আপোনালোকে দেখা পাইছে তাতে কি হৈছে 0টো ওপৰত ৰখি গৈছে। এতিয়া মই এটা প্ৰডাক্ট নেম লিখিলো যেনেবা লিখিলো শার্ট তাৰ পার রেট। এতিয়া আপুনি এটা পার রেট ধৰি দিয়ক তাৰ 950 ধৰি দিলো। কোয়ান্টিটি পৰিমাণ আপোনাৰ কিমান পৰিমাণৰ শার্ট লাগে
মই এতিয়া দি দিলোঁ তাতে পৰিমাণটো দিলোঁ 15 এতিয়া এমাউণ্ট কৰিব লাগে এমাউণ্ট কৰাৰ কাৰণে আমি এটা ফৰ্মুলা ইউজ কৰিম যাতে পৰৱৰ্তীবোৰত আমি এই এমাউণ্টটো অকলে আহি যায় ফৰ্মুলাটো হ'ল ইকুৱেল প্ৰডাক্ট ওপেনিং ব্ৰেকেট ৰেটটো সিলেক্ট কৰিম ইজ টু কোৱান্টিটি মই আকৌ কৈ আছোঁ যে ইকুৱেল প্ৰডাক্ট ৰেটটো সিলেক্ট কৰিম ৰেটৰ যিটো সেল আছে সেই সেলটো সিলেক্ট কৰিম আৰু ইজ টু এটা দিম আৰু কোৱান্টিটি সিলেক্ট কৰিম আৰু ব্ৰেকেটটো ক্লোজ কৰি এণ্টাৰ মাৰি দিম এতিয়া মই জিএসটিটো ওলাম তো জিএসটি যেহেতু এমাউণ্টৰ ওপৰত ওলাব সেইকাৰণে ফৰ্মুলাটো ইউজ কৰিম ইকুৱেল এমাউণ্টৰ যিটো সেল আছে সেইটো সিলেক্ট ইনটু আপোনাৰ যিমান পাৰ্চেণ্ট লাগে সিমান পাৰ্চেণ্ট দিব মই 9% ওলাইছোঁ 9 দিছোঁ 9 ডিভাইড 100 এতিয়া আপোনাৰ জিএসটিটো ওলাই গৈছে এতিয়া আমি কি কৰিম টোটাল এমাউণ্টটো ওলাম তো টোটাল কৰাৰ কাৰণে আমি কি কৰিম এমাউণ্ট প্লাছ জিএসটি তেতিয়া আমাৰ টোটাল এমাউণ্টটো হ'ব ইকুৱেল এমাউণ্টৰ যিটো সেল আছে সেইটো সিলেক্ট কৰিম প্লাছ কিবোৰ্ডৰ প্লাছ চিনটো দিম প্লাছ জিএসটি দি কিনে এণ্টাৰ মাৰি দিম এতিয়া আপোনালোকে দেখা পাইছে যে টোটাল এমাউণ্টটো ওলাই গৈছে এইটো ওপৰত ধৰি কিনে তলফালে টানি দিম গোটেইকেইটা কি কৰিম তলফালে টানি দিম ধৰি কিনে এমাউণ্টটো ধৰি তলফালে টানি দিলোঁ হৈ গ'ল এতিয়া আমাৰ তাৰ পৰৱৰ্তী যিবোৰ আছে সেইখিনি আমাৰ আৰু একো ফৰ্মুলা ইউজ কৰিব নালাগে অটোমেটিকলি মেইনটেইন হৈ যাব বিলটো এতিয়া তাৰ পৰৱৰ্তী মই যেনেবা এটা কৰি দেখাইছোঁ এতিয়া লিখিছোঁ মই তাতে জিন্স মোৰ কিমান লাগে ধৰি লওক মই দিলোঁ 40 মানে 450 মানে 400 এতিয়া তাতে কি হৈছে কোৱান্টিটিটো দিয়াৰ লগে লগে মোৰ এমাউণ্ট জিএসটি আৰু টোটাল এমাউণ্টটো অটোমেটিকলি মেইনটেইন হৈ যাব এতিয়া আপোনালোকে দেখা পাইছে যে এতিয়া মই জিন্সৰ এমাউণ্টটো ওলোৱা নাই জিএসটিটো ওলোৱা নাই আৰু টোটাল এমাউণ্টটো ওলোৱা নাই এইবিলাক অটোমেটিকলি মেইনটেইন হৈছে কিয়নো আমি ফৰ্মুলা ইউজ কৰিছিলোঁ এটা ফৰ্মুলা ইউজ কৰিলে আমাৰ এইটোৱে সুবিধা হয় যে যদি আমি এবাৰ ফৰ্মুলা ইউজ কৰোঁ তাৰ পৰৱৰ্তীখিনিত আমাৰ একো কৰিব নালাগে অটোমেটিকলি এই বিলবোৰ মেইনটেইন হৈ গৈ থাকিব মই আৰু এটা উদাহৰণ দিছোঁ আপোনালোকক 3 নম্বৰটো আপুনি যিকোনো এটা লিখি লওক টি-শাৰ্টে লিখি লওক মই টি-শাৰ্ট বুলি লিখিলোঁ এতিয়া চাব ৰেটটো আৰু কোৱান্টিটিটো দিয়াৰ লগে লগে তাৰ পৰৱৰ্তী যিটো এমাউণ্ট আছে জিএসটি আছে আৰু টোটাল এমাউণ্ট আছে এইখিনি মেইনটেইন হৈ যাব অটোমেটিকলি এতিয়া মই কোৱান্টিটি ৰেট দিছোঁ এতিয়া কোৱান্টিটিটো দিম কোৱান্টিটিটো দিয়াৰ লগে লগে আপোনালোকে চাব ইফালে এই তিনিটা এমাউণ্ট জিএসটি আৰু টোটাল এমাউণ্ট মেইনটেইন হৈ গৈছে এই যে দেখা পাইছে হৈ গৈছে এইটো হ'ল ফৰ্মুলাৰ কামাল ফৰ্মুলা দিলে আপুনি এনেকুৱা অটোমেটিকলি মেইনটেইন হৈ যাব এতিয়া আপুনি এনেকৈ কি কৰিব তলৰ যিবোৰ আপোনাৰ এন্ট্ৰি কৰিব লাগে সেই এন্ট্ৰিখিনি কৰি যাব লাহে লাহে কৰি গ'লে তাৰ পৰৱৰ্তীখিনি আপুনি একো কৰিব নালাগে অতি সহজতে এইবোৰ মেইনটেইন হৈ যাব এতিয়া মই এইখিনি দেখুৱা নাই মই নিজে কৰি দিছোঁ এইখিনি এতিয়া আমাৰ বিলটো প্ৰায় হৈ গৈছে এতিয়া মই অলপ আখৰখিনি যিবোৰ টেক্সট আছে সেইবিলাকৰ ডিজাইন কৰিম বোল্ড কৰিম ইনক্ৰিজ কৰি দিম এতিয়া আমাৰ কি হৈছে একেবাৰে গ্ৰেণ্ড টোটালটো ওলাব লাগে যে মই আচলতে কিমান টকাৰ সেল হৈছে এই টোটেল গ্ৰেণ্ড টোটেলটো ওলাবৰ কাৰণে আমি তলফালে যাম তলফালে লিখিছোঁ নেট টোটেল আৰু তাত মই কি কৰিম তাৰ সোঁফালৰ যিটো সেল আছে তাতে এটা ফৰ্মুলা ইউজ কৰিব পাৰিম একেবাৰে এক্সেলটো ফৰ্মুলা ইউজ কৰিলে একেবাৰে সহজ আৰু অটোমেটিক সব মেইনটেইন হৈ যাব তে ফৰ্মুলাটো ইউজ কৰাৰ কাৰণে আপুনি কি কৰিব মই দুটা পদ্ধতি শিকাম ফৰ্মুলাটোৰ কাৰণে আপুনি যদি যিটো সেলত আপোনাৰ টোটালটো লাগে সেইটো সেলত সিলেক্ট কৰি কন্ট্ৰোল প্লাস প্ৰেছ কৰে তেতে দেখাব সাম ফৰ্মুলাটো অকলে অটোমেটিকলি আহি গৈছে তেতে আমি এন্টাৰ কৰি দিয়াৰ লগে লগে আপোনাৰ টোটালটো ওলাই যাব যদি নোলায় মই তাতে ফৰ্মুলাটো ওলাই দিছোঁ আপুনি ইকুৱেল সাম বুলি লিখিব সাম বুলি লিখি ওপেনিং ব্ৰেকেট আৰু এই টোটালৰ পৰা প্ৰথম টোটালৰ পৰা একেবাৰে লাষ্ট টোটাললৈ সিলেক্ট কৰি ব্ৰেকেটটো ক্লোজ কৰি এন্টাৰ কৰি দিব এন্টাৰ কৰি দিয়াৰ লগে লগে আপোনালোকে দেখা পাইছে টোটাল এমাউণ্টটো ওলাই গৈছে সাম ফৰ্মুলা ইউজ কৰিলে টোটাল ওলাই যায় একদম সকলোৱে গমে পাওঁ এতিয়া টোটালটো হৈ গ'ল তে টোটালটো হৈ যোৱাৰ লগে লগে এতিয়া আমি চাম যে এতিয়া মোৰ বিলটো হৈ গৈছে কিন্তু মই এটা এক্সেলত যাদু দেখাম যাদুটো হ'ল এই মই যেটো কোৱান্টিটি লিখিছোঁ এই কোৱান্টিটি লিখিছোঁ সেই কোৱান্টিটিৰ পিছফালে পিস এড কৰিব লাগে পিস এতে তো মই লিখি পেলাইছোঁ
এতিয়া কেনেকৈ দিম চাব প্ৰথমতে যেটো সেলত পিসটো এড কৰিব লাগে পিস মানে কিমান পিস কিনিছে সেই সেলটো সিলেক্ট কৰি লম সিলেক্ট কৰি আপুনি কন্ট্ৰোল প্লাস কন্ট্ৰোল 1 প্ৰেছ কৰিব কন্ট্ৰোল 1 প্ৰেছ কৰিলে তাতে পাব ফৰমেট সেল অপশনটো পাব ফৰমেট সেলৰ একেবাৰে তলত কাস্টম বুলি লিখা আছে কাস্টম সিলেক্ট কৰিলে এহু ফালৰ পৰা জেনাৰেল যেটো লিখা থাকিব তাতে এটা ফৰ্মুলা ইউজ কৰিব যে 0 স্পেস ইনভাৰ্টেড কমা ডাবল ইনভাৰ্টেড কমা তাতে পিস বুলি লিখিব আৰু ডাবল ইনভাৰ্টেড কমাটো ক্লোজ কৰি দি এন্টাৰ কৰি দিয়াৰ লগে লগে আপোনালোকে এটা স্ক্ৰিনত দেখা পাইছে যে পিস কেটা পিস শব্দটো এই কোয়ান্টিটি যিমান লিখিছো তাৰ পিছফালে এড হৈ গৈছে